তুমি এটা কবিতা, মোৰ হাঁহিৰ বিষাদ। মোৰ ওঠৰ হাঁহিটোত লুকাই ৰাখিছোঁ এমুঠি বিষাদ। আচলতে মই নিজকে লুকাই ৰাখিছোঁ তোমাৰ পৰা। মোৰ ভয় হয় তোমাক হেৰুৱাৰ ভয়, তোমাৰ চকুত চকু থৈ ধৰা পৰাৰ ভয়। ক'ব নোৱাৰোঁ কিমান একাত্ম হ'ব বিচাৰোঁ তোমাৰ সতে নিবিড় নিবিড় মুহূৰ্তবোৰত তাজমহল সাজো মনৰ কোঠৰীত। তুমি হৈ পৰা তেতিয়া প্ৰেমৰ মমতাজ। ধনৰ প্ৰাচীৰ, বৰ্ণৰ প্ৰাচীৰ, এভাৰেষ্টটো নেথাকক কিয়, বগাই পাৰ হ'লো হয় বুজা হ'লে তোমাৰ মনৰ খবৰ। ক'লো হয় তুমি মোৰ হোৱা চিৰ জীৱনৰ, কিন্তু নোৱাৰো ক'ব মোৰ ভয় লাগে। তুমি মোক আদৰি নোলোৱাৰ ভয়, সেই ভয়তে সামৰি থৈছোঁ বিষাদ এটা হাঁহিৰ পিছত। কৰিছোঁ হিচাপ আজি পোৱা নোপোৱাৰ, লিখিছোঁ কবিতা আজি উদঙাই হৃদয়ৰ নিভৃত কোণ। আজি কইনাৰ সাজেৰে আশীষ লৈছা, কাষত তোমাৰ আপোনজন। ইখত হাঁহিৰে কৈছোঁ যোৱা তুমি সুখী হোৱা, বিষাদ মোৰ আপোন। তুমি মোৰ কবিতা, মোৰ হাঁহিৰ বিষাদ। সাঁচি ৰাখিছোঁ হৃদয়ত তোমাক, তুমি মোৰ মনৰ দাপোন।